ইফালে গোটেই যাব হ'ল পদুলিমুখত, সেইখিনি জ্বলাই দিছে। নমস্কাৰ, পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। মই এয়া দিনটো আৰম্ভ কৰিছোঁ আৰু, এতিয়া এই চাহ অকণমান খাই লওঁ। চাহ অকণমান খাই ল'লেহে ভাল লাগে দিনটোলৈ। চাহ অকণ খাই মেলি দিনটো আৰম্ভ কৰিছোঁ আৰু। পানী চানি আনিলোঁ, কাঁহী বাতি চাই মেলি দিলোঁ ৰাতি খোৱা, সেইবোৰ কৰি মেলি বেলেগ গৰম উঠিছে। এতিয়া অকণমান ফেনৰ তলত বহি লৈছোঁ, বহি পিনি চাহ অকণমান খাইছোঁ। লাগি গৈছে এফালে গৰৈ মাছ ফ্ৰাই কৰিছে, এইফালে আমাৰ ডাঙৰ বৰালি মাছ এটা এই আলি থৈছে। এইটো দেখিছে নহয়, এইটো বৰালি মাছ, সেইখিনি কচুখিনি এইভাগে এনেকৈ বান্ধি থৈছে এইটোত দলঙৰ খুঁটাত। এৰাল দি থৈছিলে কচু, দেখিছে নাই, এইবোৰ বেলেগ টেকনিক আমাৰ খানা খোৱা। ক'ৰ পৰা শিকিলে আপুনি হয় এইবোৰ টেকনিক কচু এৰাল দিয়া? এইটো মানে তিয়াই থৈ দিলে তেতিয়া এইটো আঠাটো যায়গৈ নাই, কোলা পানীটো, সেইকাৰণে আৰু। এইফালে আজি কচু শাক বনাব আজি মানে আমাৰ, লওক এখনে কাটক। এইফালে কচু শাক, কচুখিনি কাটি দিছে মানে। আজি কেৰাহীত বনাইছোঁ দাইল আমাৰ। আজি বোলে আমাৰ মহাৰাষ্ট্ৰ খানাটো বোলে ময়ে বনাওঁ বোলে, কচু শাকৰ জোল বোলে ঔটেঙাৰ লগত। সেয়া কচু কাটিছে, এয়া দাইল দি দিছে। এইফালে এয়া হালধিও দি দিছে লগতে, টেঙা দি দিব দাইলত। সেইফালে দাইল উতলিয়ে আছে, এইফালে ঔটেঙা কাটি আছে। নহ'লে গেঠেলা হৈ থাকে নাই ঔটেঙাটো, থেতেলিয়াই দিছে সেইকাৰণে। হ'ব, হৈ যাব, বেছি টেঙা হ'লে ভাল নালাগিব খাবলৈ। দি দিয়ক ঔটেঙা সিজি থাকিব। ঔটেঙা দি দিলা, মাছ অকণমান দেৰিকৈ দি দিব, এতিয়া ঢাকি দিয়ক। এয়া পাঁচফোৰণ দি দিছোঁ তেলত। এইফালে কোমোৰা ভাজিবলৈ লৈছোঁ, কচু দাইল হৈ গ'ল, তেওঁ বনাই থৈ গৈছে, এতিয়া মোৰ পালত। কোমোৰা ভাজি, এয়া পুঠি মাছ, এয়া ঔটেঙা, কচু,
আৰু গৰৈ মাছ দি পিনি বনাইছিলে। আজিৰ ভাত এয়াই আৰু ঔটেঙাৰ জোল। আমাৰ আজি ৰাইজে বনালে কেনেকুৱানো লাগে খাই চাই পিনি ক'ম এতিয়া আপোনালোকক দেই। এইফালে খানা বাঢ়ি থৈছোঁ, পিটিকা বনাই আছে মাছে, মাছৰ পিটিকা এটা বনাই আছে, সেইটো দেখুৱাম বাৰু কেনেকুৱানো পিটিকা বনাইছে। মাছ এটা পুৰিছিলে, সেইটোও পিটিকা বনাইছে। এইটো খৰিচা আৰু কাৱৈ মাছ পিটিকা বনাই আছে। এইফালে খৰিচা কাৱৈ মাছ পিঁয়াজ দি মেলি পিটিকা বনাই আছে। মোৰ এইফালে খাই শেষেই হ'ব হ'ল, কিনো বনাই আছে ইমান বেয়া। এইটো খৰিচা আৰু পুৰা কাৱৈ মাছৰ পিটিকা। কিয় জুইক আকৌ জ্বলাব হ'লেই নি? অ' সেইখিনি নজ্বলিলে জাকটো। চোতালতে খোজকাঢ়িছোঁ এতিয়া, সন্ধিয়া সময়ো হ'ল আৰু ইমান পটককৈ গধূলি হয়, ওলাই যাম বুলি ভাবিলেও মানে ঘৰ আহি নাপাওঁহে, গধূলি হয়েই। সেইকাৰণে এই চোতালতে অকণমান খোজকাঢ়িছোঁ আৰু সন্ধিয়া সময়ত ওলাই যাব নাপায় বুলি কয়, সেইকাৰণে ওলাই নাযাওঁ আৰু ঘৰ চোতালতে দুপাকমান খোজকাঢ়িছোঁ। এতিয়া সময়টো আজিকালি সময় অলপ সোনকালেই মানে গধূলি হ'বলৈ লৈছে আৰু ইমান সোনকালে গধূলি হয়, 5টামান বজাতে গধূলি হয়েই, আমনিয়ে লাগে গধূলিলৈকে। আৰু এনেকৈয়ে সময়টো যাব লাগিব আৰু কিবাকিবি কৰি পিনি মোবাইল চোবাইল চাই মেলি এইভাগে। আৰু আপোনালোকে ভিডিঅ'বোৰ ভাল পালে চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব আৰু বেছিকৈ ভিডিঅ' দেখুৱাবলৈও মানে দিনটো ছুটি হৈ আহিছে যে মানে ভিডিঅ' বেছিকৈ কৰিবগৈ নোৱাৰোঁ, যিখিনি দিনত কাম হয় সেইখিনি কাম। এতিয়া গধূলি নোৱাৰো কি কাম কৰিম আৰু, কাম চাম নায়েই কৰিবলৈ। সেইকাৰণে ইমানতে সামৰিছোঁ, বেছি দীঘলো নহ'লে ভাল নাপাব আপোনালোক ভিডিঅ'বোৰ। বাই বাই, কাইলৈ লগ পাম আপোনালোকক অন্য এটা নতুন ব্লগত। বাই বাই।